টাইমিটৰ দৰ্শকসকলক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। গহপুৰৰ বিধায়ক উৎপল বৰাই এবাৰ জাংৰ খাই উঠিছে আৰু তেওঁ কিছু মন্তব্য কৰিছে ৰিপুণ বৰাৰ প্ৰসংগত। ৰিপুণ বৰাক তেওঁ উভতি ধৰিছে আৰু তীব্ৰ সমালোচনা কৰিছে। ৰিপুণ বৰাৰ পতন নিশ্চিত, এই মন্তব্য কৰিছে উৎপল বৰাই। আমি জনাই আছো এই গুৰুত্বপূৰ্ণ খবৰটো। ৰিপুণ বৰাৰ প্ৰসংগক লৈ এবাৰ সৰব হৈ পৰিছে গহপুৰৰ বিধায়ক উৎপল বৰা। ৰিপুল বৰাৰ কথাৰ ফুলজাৰি এতিয়া ধৰা পৰিছে। 15 বছৰে গহপুৰৰ মানুহক কথাৰ ফুলজাৰিৰে ঠগন দি আহিছে আৰু এতিয়া সমগ্ৰ অসমৰ মানুহক ঠগাত লাগিছে ৰিপুণ বৰাই। এই মন্তব্য কৰিছে গহপুৰৰ বিধায়কগৰাকীয়ে। সকলো পোহৰি আহিছে, ৰিপুণ বৰাৰ পতন এতিয়া নিশ্চিত আৰু বিধানসভাত অৱতীৰ্ণ হ'লে 65,000 ভোটত পৰাস্ত হ'ব ৰিপুণ বৰা। গহপুৰৰ কাউৰী পথাৰত এখন সভা অনুষ্ঠিত হৈছিল আৰু তাতেই মন্তব্য কৰিছে বিধায়ক উৎপল বৰাই। আমি জনাই আছো এই গুৰুত্বপূৰ্ণ খবৰটো। ৰিপুণ বৰাক লৈ বিভিন্ন মহলত এতিয়া চৰ্চা চলিছে আৰু প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে। শেহতীয়াকৈ গহপুৰৰ কাউৰী পথাৰত কালি এখন সভা অনুষ্ঠিত হৈছিল আৰু তাত গহপুৰৰ বিধায়ক উৎপল বৰাই সমালোচনা কৰিলে ৰিপুণ বৰাক। ৰিপুণ বৰাৰ কথাৰ ফুলজাৰি এতিয়া ধৰা পৰিছে। 15 বছৰে গহপুৰৰ মানুহক কথাৰ ফুলজাৰিৰে ঠগন দি আহিছে বুলি উল্লেখ কৰিছে। লগতে তেওঁ কৈছে এতিয়া সমগ্ৰ অসমৰ মানুহক ঠগাত লাগিছে ৰিপুণ বৰাই। সকলো পোহৰলৈ আহিছে, ৰিপুণ বৰাৰ এতিয়া পতন নিশ্চিত, এই মন্তব্য কৰিছে কালি গহপুৰৰ বিধায়ক উৎপল বৰাই। মানুহৰ কিছুমান হয় বিনাশ কালে বিপৰীত বুদ্ধি কয় বুলি কয় নহয়। গতিকে বৰা ডাঙৰীয়া আচলতে মিডিয়াত সেইবিলাক কোৱাটো আচলতে তেওঁৰ আচলতে আগজাননী মাতি আনিছে গহপুৰ সমষ্টিটো তেওঁৰ এইবাৰ পতন নিশ্চিত হ'ব। বৰা ডাঙৰীয়াই ইতিমধ্যে গহপুৰত 15 বছৰ মানুহক টেঙা আম বিক্ৰী কৰিলে। তেওঁ কথাৰ ফুলজাৰি এতিয়া ধৰা পৰিছে, আচলতে অলপ ওপৰলৈ ওলাই গ'ল, সভাপতি হ'ল কাৰণে অল আছামত যাওঁতে ধৰা পৰিছে। গহপুৰ সমষ্টিৰ ৰাইজকতো তেওঁ 15 বছৰ তেনেকুৱা কথা কৈয়ে ৰাখি দিলে। তেওঁক 15 বছৰ গহপুৰ সমষ্টিৰ ৰাইজে মৰম কৰিছিল, কিন্তু তাৰ প্ৰতিদানত তেখেতে কিন্তু উভতাই দিব একো নোৱাৰিলে। মাত্ৰ জৰাজীৰ্ণ ৰাস্তা পদূলি, জৰাজীৰ্ণ বিদ্যালয়, জৰাজীৰ্ণ শৌচালয় বা বিভিন্ন ধৰণৰ যিবিলাক ৰাজহুৱা অনুষ্ঠান সেইবিলাক সকলো জৰাজীৰ্ণলৈ ৰূপান্তৰিত হৈছে। আৰু আমি দৰ্শক লগ ইতিমধ্যে শুনালোঁ গহপুৰৰ বিধায়ক উৎপল বৰাৰ সেই মন্তব্য। কিদৰে তেওঁ সমালোচনা কৰিবলৈ নেৰিলে ৰিপুণ বৰাক, যিহেতু ৰিপুণ বৰাই এখন সভাত আঁচনিৰ কথা উল্লেখ কৰিছিল গৌৰৱ গগৈৰ সন্মুখত আৰু কিছু তেওঁ মনে মনে কিছু কথা পাতিছিল, যি কথা হয়তো সমগ্ৰ অসমবাসী ৰাইজে শুনিবলৈ পাইছিল যে কিদৰে আঁচনিৰ নামত আবহাৱা ভাৰিছে অসমৰ ৰাইজক আৰু কিদৰে তেওঁলোকৰ কথা বাৰ্তা চলিছিল। এই সমগ্ৰ আচলতে কথাখিনি সংবাদ মাধ্যমত সম্প্ৰচাৰ হোৱাৰ পাছত ৰিপুণ বৰাৰ প্ৰতি এতিয়া ক্ষোভ উজাৰিছে বিভিন্ন মহলত। বিভিন্ন মহলত প্ৰতিক্ৰিয়াৰ জোৱাৰ উঠিছে আৰু শেহতীয়াকৈ গহপুৰত এখন সভাত মুকলিকৈ সমালোচনা কৰিলে গহপুৰৰ বিধায়ক উৎপল বৰাই ৰিপুণ বৰাক। আমি ইতিমধ্যে তেওঁৰ মন্তব্য শুনালোঁ। 15 বছৰে গহপুৰৰ মানুহক টেঙা আম খুৱাই আনিছিল আৰু লগতে তেওঁ উল্লেখ কৰিছে মানুহক কথাৰ ফুলজাৰিৰে ঠগন দি আহিছে ৰিপুণ বৰাই আৰু এতিয়া সমগ্ৰ অসমৰ মানুহক ঠগাত লাগিছে। গতিকে বিধানসভাত অৱতীৰ্ণ হ'লে 65,000 ভোটত পৰাস্ত হ'ব ৰিপুণ বৰা। এই মন্তব্য কৰিলে আৰু সমালোচনা কৰিলে কালি গহপুৰৰ বিধায়ক উৎপল বৰাই। আমি পুনৰ শুনাম তেওঁৰ ভাষ্য। মানুহৰ কিছুমান হয় বিনাশ কালে বিপৰীত বুদ্ধি কয় বুলি কয় নহয়। গতিকে বৰা ডাঙৰীয়া আচলতে মিডিয়াত সেইবিলাক কোৱাটো আচলতে তেওঁৰ আচলতে আগজাননী মাতি আনিছে গহপুৰ সমষ্টিটো তেওঁৰ এইবাৰ পতন নিশ্চিত হ'ব। বৰা ডাঙৰীয়াই ইতিমধ্যে গহপুৰত 15 বছৰ মানুহক টেঙা আম বিক্ৰী কৰিলে। তেওঁ কথাৰ ফুলজাৰি এতিয়া ধৰা পৰিছে, আচলতে অলপ ওপৰলৈ ওলাই গ'ল, সভাপতি হ'ল কাৰণে অল আছামত যাওঁতে ধৰা পৰিছে। গহপুৰ সমষ্টিৰ ৰাইজকতো তেওঁ 15 বছৰ তেনেকুৱা কথা কৈয়ে ৰাখি দিলে। তেওঁক 15 বছৰ গহপুৰ সমষ্টিৰ ৰাইজে মৰম কৰিছিল, কিন্তু তাৰ প্ৰতিদানত তেখেতে কিন্তু উভতাই দিব একো নোৱাৰিলে। মাত্ৰ জৰাজীৰ্ণ ৰাস্তা পদূলি, জৰাজীৰ্ণ বিদ্যালয়, জৰাজীৰ্ণ শৌচালয় বা বিভিন্ন ধৰণৰ যিবিলাক ৰাজহুৱা অনুষ্ঠান সেইবিলাক সকলো জৰাজীৰ্ণলৈ ৰূপান্তৰিত হৈছে।